welcome to my show. This is Offbeat Travel. বহুত ব্যস্ততা আমাৰ সময় দিছে সেইকাৰণে থেংক ইউ আৰু মই গম পাইছো কালি বহুতখিনি আৰ্টিষ্টে আমাৰ যাব থাইলেণ্ডলৈ নৰ্থ ইষ্ট ফেষ্টিভেল লৈ পেলাই পানী খাই লৈছো দেই পিয়াহ লাগি গৈছে একচুৱেলি শ্বুটিঙৰ মাজত আছিলো গতিকে তাৰে শ্বুটিঙত আছিলো আৰু এইকেইদিন অকমান ইফাল ইফাল দৌৰি থাকিবলগীয়া হৈছে কামৰ সেইকাৰণে ভালকৈ সময় দিব পৰা নাছিল মাজতে বাহিৰতো আছিলো তাৰপিছত এই দুদিন অকমান দিছো কাইলৈ আকৌ বেংকক যাব লাগিব যে তাৰ মাজত আকৌ শ্বুটিঙৰ পৰা ফেঞ্চি বজাৰত আজি কিবা বেলৰা কস্মেটিক্স বুলি ব্ৰেণ্ড লঞ্চ হৈছে পাঁচখন নে ছখন দোকানত তাতে লঞ্চিঙত হেৰি ইনগ্ৰেশ্যনৰ কাৰণে গৈছিলো গতিকে এনেকে অসমত নাই হেৰিত আছিলে কি কয় বাহিৰত এটা আছে কিন্তু বম্বে জাৰ্ণি বুলি সেইটো মই চাই ভাল লাগিলে অসমত কৰিব পাৰো তাৰপিছত তেনেকে প্লেনটো কথা জুবিন দাক কলো বিহুৰ কেইদিনমান আগত দাদা এটা এপিছড দি দিব পাৰিলে বিহু শ্ব'টো কৰি পেলাই তাৰপিছত মই চিকমিক যাব ওলাইছো এতিয়া বহি দিছো ৰ বুলি ক'লো লগালগ হ'ল মানে সেইটো কৰিলো এতিয়া সেইটো দিয়াৰ লগে লগে সেইটো দুদিনত 400,000 মানুহে চাই দিলে তেতিয়া আৰু ব্ৰেক কৰিব পৰা নাই মই তাৰপিছত লগালগ প্ৰস্তুতিবাক ফোন কৰিছো পিছদিনা প্ৰস্তুতিবাৰ শ্ব'ত লৈছো তেনেকে লৈ লৈ আজি আপোনাৰ ভাল পৰিছে আৰু নতুনত্ব বিচাৰি পালে মানুহে সদায় সেইটোক ৱেলকাম কৰে ন কৰিছে কিন্তু অডিয়েন্সৰ বহুতখিনি হেৰি পাইছো আমি নহ'লে সকলোৱে চাই ভাল পায় কাৰণ অলপ বেলেগ হ'লে মানুহে এটা এণ্টাৰটেইনমেণ্ট এটা মনোৰঞ্জন পায় ন আৰু আৰ্টিষ্টখিনিতো এনেই ইণ্টাৰভিউ পায়ে থাকে মই বিশেষকৈ ইউটিউবৰ ইণ্টাৰভিউ নিদিওঁ কাৰণ বিভিন্ন কাৰণ আছে বহুত বছৰ হ'ল একচুৱেলি নকৰা কাৰণ কিছুমান বস্তুত কিছুমান মেছেজ অলপ বেলেগ এক্ট্ৰেছ বুলি চবে চিনি পায় কিন্তু তাৰ আগত মই গম পোৱা মতে আপুনি সিংগাৰ আছিলে আৰু সিংগাৰো সিংগাৰ মানে কটন কলেজৰ বেষ্ট সিংগাৰ গতিকে সেইখিনি কওকচোন সেইটো এৰি পেলাই মই একচুৱেলি এতিয়া বৰ্তমান সংগীতৰ লগত মোৰ তেনেকুৱা একো হেৰি নাই ইনভলভমেণ্ট নাই কিন্তু ঘৰত সিংগাৰ আছে যেতিয়া শুনি থাকোঁ আৰু মানে মনে মনে গুণগুণাই ভাল পাওঁ কিন্তু মই আগতে মই যেতিয়া এক্টিং লাইনত একচুৱেলি মই এক্সিডেণ্টলিহে এক্টৰ হ'লোগৈ নেকি কাৰণ মই এক্সিডেণ্টলি কাৰণ মই কেতিয়াও ভবা নাছিলোঁ এই বিশেষকৈ এই লাইনটোত আহিম বুলি আৰু যেতিয়া স্কুলিঙত আছিলোঁ তেতিয়া মাহঁতে মানে খুব মানে মোক মই অসম যেতিয়া বিদ্যালয়তো বেষ্ট ছিংগাৰ আছিলোঁ তেতিয়া মানে সৰুৰ পৰাই মই শাস্ত্ৰীয় সংগীত বিশাৰদ কৰিছোঁ বিমিউজ এমিউজ দুয়োটাই কৰিছোঁ কৰি তেনেকে মই মেট্ৰিকতো মোৰ ইলেক্টিভ ছাবজেক্ট মিউজিক আছিলে তাতেও মই অল আসামৰ ভিতৰত এটা খুব ভাল ৰেংক পাইছিলোঁ চ' তেনেকে গৈ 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 মিউজিকত এটা মানে খুব ৰাপ আছিলে মায়েও মা দেউতাহঁতেও খুব বিচাৰিছিলে মিউজিকেল লাইনটোত যোৱা কটনতো আছিলো মিউজিকেল হেৰিত অকমান এক্টিভ আছিলো তেতিয়া ৰূপম দাহঁতক পাইছিলো সহপাঠী আৰু লগতে ছিনিয়ৰ আছিলে ৰূপম দাহঁত তেনেকে এটা ভাল হেৰি পাইছিলো আৰু বাহিৰলৈও গৈছিলো আমি শ্ব' কৰিবলৈ কটনৰ ফালৰ পৰা পঢ়া শুনাও মিছ হৈছিলে তাৰ মাজত কিন্তু সেই তেতিয়া ভবা নাছিলো এই লাইনটোত আহিম বুলি কিন্তু যেতিয়া প্ৰশ্নটো কি সুধিছিলা সিংগাৰ আছিলে তাৰপিছত এক্টৰ হ'ল তথাপিও আপুনি ছিংগিংটো কণ্টিনিউ কৰিব পাৰিলে এতিয়া কিন্তু আপোনাক দেখাই নাপাওঁ মানে তেনেকে
এতিয়া মানে মই এতিয়াও দেখা নাই আসলতে কি হেই হেৰিটো লাইনটো পৰা আঁতৰি অহা গল মই যেতিয়া হোষ্টেলত থাকিলো দিল্লীত মই মাস কমিউনিকেশ্যন কৰিছো আয়া বিজেএমসি কৰিছো মাস কমিউনিকেশ্যন পঢ়ি থাকোতে আমাৰ প্ৰজেক্ট বিলাকত প্ৰ্যাকটিকেল যেতিয়া হয় নিজৰ প্ৰজেক্টৰটো নহয়ে লিখিলি লগৰ আছে সবৰে প্ৰজেক্টত মই দামী হ'ব লাগে তেনেকে তেনেকে কেমেৰাৰ লগত অকণমান চিনাকি তাৰপিছত লগৰ ছোৱালী মনে মনে এনেকে মডেলিঙত ফৰ্ম ফিল আপ কৰি দিলে তিলোত্তমা তেনেকে তেনেকে গৈ মডেলিঙৰ পৰা 2011 মানৰ পৰা মই এইটো লাইনত সৰু পৰাকে টুকটাককে সোমাইছো 12ৰ পৰা প্ৰফেচনেলি বুলি ক'ব লাগিব কাৰণ সংগীতৰ লগত কেতিয়াবা ল'ৰাক শিকাও কাৰণ সি কিবৰ্ড বজাবলৈ জানে থাকে মাজে মাজে সময় যদি আমাৰ গোটেইকেইটা একেলগে মিলে হাৰমনিয়াম তবলা এইবিলাক যদি মই বিচাৰোঁ সি ছিংগাৰ হোৱাটো তেনেকৈ আৰু অকণমান ঘৰুৱা হেৰি আছে বাকী এনেই মোৰ নৰ্মেল লাইফত তেনেকুৱা মিউজিকৰ লগত ইমান এটা হেৰি বৰ্তমান নাই আৰু আপোনাৰ অৰিজিনেল ঘৰ কাহিলীপাৰাত ন অঁ মোৰ মাৰ ঘৰ কাহিলীপাৰাত মিউজিক ভিডিঅ' এটাৰ কাৰণে তেখেতে মোক যোগাযোগ কৰিছিলে তাৰপিছত আমি তেনেকে লগ তেনেকে তেনেকে লাহে লাহে বন্ধুত্ব তাৰপিছত ঘৰত আৰু বিয়াৰ কথা ক'লে দাদা আগবাঢ়িলে হঠাৎ আৰু বিয়া যিখিনি মানুহে পঢ়িছে সকলোৱে আঁকোৱালি লৈছে ভয় লাগি থাকে মনত কাৰণ খুব এটা চেলেঞ্জ আগৰ পৰা খুব এটা চেলেঞ্জিং কেৰেক্টাৰ কাৰণ তেনেকুৱা এটা মই কৰা নাই আজিলৈকে আৰু মোক তেনেকুৱা ৰূপত অসমৰ ৰাইজে দেখা নাই ফাৰ্ষ্ট টাইম দেখিব তেনেকুৱা এটা ৰূপত খুব ৰাফ এণ্ড টাফ কেৰেক্টাৰ বোল্ড কেৰেক্টাৰ একচুৱেলি খাতিৰ নকৰে কাকো মই সেইটো কাৰণে ভাবিছোঁ আৰু মানুহে খুব ভাল পাব বুলি মই আশা কৰিছোঁ কাৰণ মই নাই কৰা যিহেতু এইটো মোৰ কাৰণে এটা নতুন এটা অভিজ্ঞতা সেয়া আৰু নেক্সট এখনৰ পিছত কিবা বেলেগ প্ৰজেক্ট এইটো বাৰু মই গম পাইছোঁ ইলানে কমা এখনৰ চুলি দীঘল কৰি দিলে বেলেগ এখন ফিল্মৰ কাৰণে কটাব লাগিব এইখন কৰি তাকে সেইখনত আছে বুলি মই গম নাপাওঁ কিন্তু ৰঘুপতিখনত আছো সেইখন আকৌ আৰম্ভ হব তাৰ লগতে আৰু এখনৰ কথা হৈছে ইয়াৰ পিছত চিৰিয়েল কেইদিনমানটো মই বিৰতি ল'ম বুলি ভাবিছো কি হয় দেখা যাওক সঁচাকে এই মাত্ৰ আহিলো ফেন্সি বজাৰৰ পৰা বাপ ৰে নকবা আৰু নিজে ড্ৰাইভ কৰো কিন্তু এনেকুৱা কামত থাকিলে খুব মানে এটা টেনচন এটা হৈ থাকে ন তেতিয়া আৰু পাৰ্কিং চাৰ্কিঙৰ অসুবিধা গুৱাহাটীত সেইকাৰণে ধন্যবাদ নমস্কাৰ সকলোকে ভিডিঅ'টো চাব আৰু মোৰ আহিবলগীয়া প্ৰজেক্ট বিলাক চাব ল'ৰাজন খুব মৰম লগা খুব ধুনীয়াকে কৰিছে আশীৰ্বাদ কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব কিবা বেয়া পালে নিশ্চয় জনাব বেয়াটো জনাব কিন্তু বহুত বেয়াকেও নকব বেয়া লাগে